নমস্কাৰ। সাক্ষৰতা অভিযান ৰাইজৰ অভিযান, এই অভিযানত আপুনি ব্যক্তিগতভাৱে বা সামাজিকভাৱে, আনুষ্ঠানিকভাৱে বা অনানুষ্ঠানিকভাৱে জড়িত হ'ব পাৰে। এই অনুষ্ঠানৰ এটা মুখ্য উদ্দেশ্য হৈছে যে সমাজত থকা সকলো শ্ৰেণীৰ নিৰক্ষৰ লোককে সাক্ষৰ কৰা। ইয়াৰ লগতে আন কিছুমান উদ্দেশ্য সন্নিৱিষ্ট হৈ আছে, যিদৰে মহিলা আৰু শিশুৰ স্বাস্থ্য, পৰিৱেশ সম্পৰ্কীয় ধাৰণা আৰু মহিলাসকলৰ জৰিয়তে প্ৰচেষ্টা গোট গঠন কৰি আত্মনিৰ্ভৰশীল কৰা। সাক্ষৰতা অভিযানৰ লাভালাভৰ বিষয়ে জানি চিপাজাৰৰ এগৰাকী সোণাৰীয়ে এই অভিযানত কেনেধৰণে জড়িত হ'ল আৰু জড়িত হোৱাৰ পিছত তেওঁৰ ব্যক্তিগত জীৱনৰ লগতে তেওঁৰ বৃত্তিত কি প্ৰভাৱ পৰিল, সেই বিষয়ে জানিবলৈ আমি তেওঁৰ গাঁৱলৈ যাওঁ। আহকচোন। দৰং জিলাৰ চিপাঝাৰ উন্নয়ন খণ্ডৰ অধীনৰ মকৰাপাৰা এখন সচৰাচৰ বানপানীত আক্ৰান্ত হোৱা গাঁও। বানপীড়িত হোৱাৰ কাৰণে কৃষিজীৱী মানুহৰ জীৱিকাই ইয়াত প্ৰায়েই উজুতি খায়। যিসকল ব্যক্তিৰ লিখা পঢ়া নাই তেওঁলোকৰ জীৱন অধিক কষ্টকৰ হয়, কাৰণ নিৰক্ষৰতাৰ কাৰণে তেওঁলোক অনেক উন্নয়নমূলক খবৰৰ পৰা বঞ্চিত হয়। তেনে এজন লোকেই শ্ৰী যোগেন বনিয়া। কিন্তু সাক্ষৰতা অভিযানে তেওঁকো সামৰি লোৱাৰ পিছত তেওঁৰ জীৱনৰ স্পন্দনেই বেলেগ হৈ পৰিল। আপুনি কামটো অকণমান বন্ধ কৰিব নেকি, মই বেলেগ কথা কেইটামান পাতিম আপোনাৰ লগত। অকণমান ৰব নে বাৰু? হ'ব। আপুনি কি কব বিচাৰিছিলে? আপুনি যে আগতে সৰু কালত পঢ়া শুনা নকৰিলে, পঢ়া শুনা নকৰিলে কলে বহুত কথা দিয়ক। যুৱকীয়া জীৱন আমাৰ দেউতা সৰু কালতে বেমাৰ পৰিল দূৰাৰোগ্যৰ ৰোগত। আমি ভাই ককাই ভাই ভনী দি ছয়টা, কিন্তু ককাই ভাই আমি তিনিটা। কথা হ'ল মানে দেউতা বেমাৰ পৰোঁতে আমাৰ গাঁৱলীয়া মানুহটো খেতি বাতি থাকে, গৰু গাই থাকে, গতিকে গৰু চৰোৱা মানুহ নাই, দেউতাকহে চিকিৎসা কৰিব লাগে। তেনে ক্ষেত্ৰত মই পিছ পৰি গ'লোঁ, ভাই দুজনে পঢ়া মানে কৰিলে, অলপ কৰি তেওঁলোকে চলি আছে আৰু। আপোনাৰ যিখিনি বন্ধু আছিলে সেইখিনি যেতিয়া স্কুললৈ যায় আপোনাৰ বেয়া লগা আছিলে? লাগিছিলে, লাগিলেও দেউতা যেতিয়া দূৰাৰোগ্যৰ ৰোগত পৰিল সেই মনটো মানে সিমান জোৰে সময় দিয়া নাই। দেউতা ভাল হ'ব লাগে, দেউতা ভাল হ'লে আমাৰ জীৱনত বহুত কামেই হ'ব, এনেকুৱা চিন্তা চৰ্চাত। দেৰিকৈ যে আপুনি পঢ়িব লাগে বুলি গম পালে, কেনেকৈ গম পালে বাৰু? এই দেৰি কৰি পঢ়িব লগা কথাটো, ধৰক চোৱা আপুনি এই নাওখন ভাল কৰিব লগা হ'ল, এতিয়া মই আপোনাকে প্ৰশ্ন কৰিছোঁ, ইয়াতে এক দুই তিনি চাৰি এনেকৈ আঁচটো মাৰিব গ'লে হিচাপ এটাৰ প্ৰয়োজন, বজাৰ কৰিব গ'লেও প্ৰয়োজন এটা আছে। তেনেকুৱা ক্ষেত্ৰত জ্ঞান বিজ্ঞান অনুষ্ঠানটো আহিল, অহাত মোৰ মনটো সেইফালে মেলি দিলোঁ। লগতে এখন দোকান পাতিছোঁ, তাতো এতিয়া মোৰ হিচাপ নিকাচ কৰিবলৈ মই খৰচ পাইছোঁ। কিহৰ দোকান আছে? মোৰ এই সোণ ৰূপৰ কামৰ। আমি এনে বনীয়া মানুহ, গতিকে মই সেইযোৰ কামকে ধৰিলোঁ, কাৰণ শিক্ষা দীক্ষা যে এইটোকে নহ'লেই খেতিপথাৰ কোনোবা বছৰ হয় কোনোবা বছৰ নহয়, বানা মাৰি নিয়ে, দুই চাৰি বছৰে তেনেকুৱাকে আমাৰ মানে চাউল ধান কিনিব লগা হয়, আৰু কেতিয়াবা আমিতো বহুত ধানেই পাওঁ। এতিয়া লিখা পঢ়া কৰাৰ পিছত আপোনাৰ কিবা লাভ হৈছেনে? লাভ হৈছে। কেনেধৰণৰ লাভ? এনেধৰণৰ হৈছে, ধৰকচোন মই এটা ব্যৱসায়ৰ ওপৰতে কৈছোঁ, মোৰ দোকানখনত যিখিনি গ্ৰাহক আহে তেওঁৰ নামটো লিখি ৰাখিব লাগে, মই কি বস্তু দিলে সেইখিনি অলপ লিখি ৰাখিব লাগে, পইচা পাতি জমাখিনি কিমান দিলে কিমান মই পাম, গতিকে এটা অংকৰো প্ৰয়োজন থাকে, সেইখিনি কিবা কিবি কৰি চলাইছোঁ আৰু লিখিব পৰা হৈছোঁ। এনেই নতুন আপুনি কিবা কিতাপ পঢ়ে নাই ঘৰত আৰু সেইখিনি কামৰ উপৰিও কিবা বেলেগ? এই সৰু সুৰা কিতাপ দুই চাৰি পঢ়া যায়, সময় মোৰ কম, সময় হয় পঢ়াৰ হেঁপাহ আছিলে কিন্তু সময়ৰ অভাৱৰ কাৰণে পঢ়িবলৈ নাপাওঁ। শিকাৰ পিছত আপোনাৰ যিখিনি ল'ৰা ছোৱালী আছে, আপোনাৰ ল'ৰা ছোৱালীখিনিক
পড়ার কারণে আগ্রহী করার কারণে আপনি প্রেরণা দিছেন নে দিছো মই পড়া শক্তিৰে পড়া গোটেইখিনি হিহঁতক কৰিছো দুইটাক মানে হেৰি টিউশনো দিয়াইছো হ্যাঁ সিমান নজৰাই নজৰালেও মই মানে কিবা কিবি কৰি চলাইছোঁ ডাঙৰ ছোৱালীজনীয়ে মেট্ৰিক দিব তাৰ ওপৰত অলপ বেছিকৈ নজৰ দিছোঁ বাকীকেইটাও তেনেকৈ পঢ়ি আছে আৰু এতিয়া ভৱিষ্যতে যদি আৰু জ্ঞান বিজ্ঞানে আপোনাক পঢ়াব খোজে আপুনি যিখিনি শিকিছে তো শিকিছেই আৰু যদি নতুনকৈ পঢ়াব খোজে কিবা ভাল কিতাপ পত্ৰ তেতিয়া আপুনি পঢ়িবলৈ নকয় পঢ়াৰ ইচ্ছা আছে ঘৰৰ আৰু পথাৰৰ দৈনন্দিন কামত দৰকাৰ হোৱা বিভিন্ন হিচাপৰ পৰা আৰম্ভ কৰি দেশ বিদেশৰ খবৰ নিজে ৰাখিব পৰা হোৱাটো শ্ৰী বনিয়াই নিজৰ কাৰণে অতি লাভজনক পৰিৱৰ্তন বুলিয়েই গণ্য কৰে অত্যাধিক মদৰ প্ৰচলনে সমাজত যথেষ্ট ক্ষতি সাধন কৰিছে মদ যিয়েই নাখাওক কিয় মহিলা আৰু শিশুসকলহে ইয়াৰ বলি হয় বঙাইগাঁও জিলাৰ মহিলাসকলে মদ প্ৰচলনৰ বিৰুদ্ধে ইতিমধ্যে একগোট হৈ থিয় দিছে বঙাইগাঁও জিলাৰ তাপাতাৰী খণ্ডৰ বাটাবাৰী গাঁৱত ৰাতি দুপৰত যেতিয়া হাতত এহাতে টৰ্চ লাইট আৰু আনহাতে লাঠি লৈ মহিলাৰ দল চৌদিশৰ পৰা ওলাই আহে স্বাভাৱিকতে ভাৱ হয় যে আট বয়সৰ পৰা বয়সে ভাটি দিয়া মহিলাসকলৰ মাজত কিবা সংকটে দেখা দিছে আৰু সেই সংকট মোচনৰ কাৰণে তেওঁলোক আগবাঢ়ি আহিছে জিলা সাক্ষৰতা সমিতিৰ উদ্যোগত সাক্ষৰতা অভিযানৰ জৰিয়তে নৱসাক্ষৰ হোৱাৰ পিছত তেওঁলোকে অনুভৱ কৰিলে যে মদ্যপান ৰোধ কৰাটো তেওঁলোকৰ বৰ্তমান প্ৰধান কাম কিয়নো ঘাটি বুলি পৰিচিত সেই গাঁওখনত মদ্যপানৰ বাবে অনেক পৰিয়াল ইতিমধ্যেই জুৰুলা হৈছে গোটেইখিনি মানুহটো পঢ়িব বা লিখিব নাজানে কিছুমানেতো নাজানে কিছুমানে জানে এতিয়া যিখিনিয়ে নাজানে সেইখিনিৰ কাৰণে আপোনালোকে কিবা ব্যৱস্থা লৈছে নেকি লৈছোঁ কেনেধৰণৰ ব্যৱস্থা লৈছে কেনেধৰণৰ মানে আমাৰ যিবিলাক শিক্ষা আছে তেওঁলোকেতো শিক্ষাৰ বহুতো জানে যিবিলাক ল'ৰা ছোৱালীয়ে যিবিলাক মানুহে অশিক্ষিত তেওঁলোকৰ এই জ্ঞান বিজ্ঞানৰ পৰা আমি কিতাপ পত্ৰ আনি আমি তেওঁলোকক সহায় কৰি আছো দি আছো তেওঁলোকে পঢ়াই আছো আৰু তেওঁলোকে অলপ জানিছেও সেই জ্ঞান বিজ্ঞানৰ ইহৰ পৰা বহুতখিনি শিকিছে জ্ঞান বিজ্ঞানৰ পৰা আৰু মহিলা ওলালেও ঘৰে খাই বাধা নকৰে মালিক গিলানে নকৰে চবেইতো বিৰোধী পাতি একোৱে না যে লাঠি লিয়া ওলাই যে আমি কওঁ যে জেঠালীৰ খাতি মহিলাৰ লাঠি এইটো কথা আমি লাঠি ল'মে সবরে আছে লাঠি পুলিশও তো খালি হাতে না থাকে এই তো লাঠিটা লয়ে যাই লাইফল লওয়া তাই লয়ে আমি তো নিজে লাঠি কাটছ
নিজের কামাই দিয়ে টর্চ বানাইছং, টর্চ কিনিছং। আমি অকেলে ওলাম, আমার বেতন নাই, তথাপিতো আমার গাঁওখান চাফা হব। 40 টাকা যদি হাজিরা পায় তেনহলে 10 টাকা আর কি পক্সি খায়, আর 30 টাকা কি হয়। সেই কারণে জ্ঞান বিজ্ঞানৰ সেই লড়া গিলাক পাইছো যে বোলে বাপ গিলা তো হাজিরা করি আহে, আর তুমি আর কি এই জ্ঞান বিজ্ঞানৰ পৰা বহি আন পর এগুলা পর আমি এখন ফারাচাই করে তেওঁলোকে শিকা আর কি দিম বলে কইছে যে আপনাদের পড়ালেখা যদি শিক্ষিত হয় এই লড়া যদি ফার্স্ট হয় আমি জ্ঞান বিজ্ঞানৰ পৰা আরো সহায় করি। আমাকে এইখিনিও আশা দিছে জ্ঞান বিজ্ঞানে, আমি জ্ঞান বিজ্ঞানৰ ইটাত আরো হাতে হাতে হাত ধরি গানও গুয়ায় রাতিপুয়া তবলা ডবলি লৈ বাজনাও শিকায় গানৰ প্রচেষ্টা শিকাব। এই জ্ঞান বিজ্ঞানৰ পৰা আমি বহুত পাইছো। নিজৰ স্বামীৰ লগত বাক বিতণ্ডা হোৱাৰ উপৰিও পুত্ৰ খবৰ লগতো মনোমালিন্য হোৱা দলটোৰ প্ৰবক্তা স্বৰূপ শ্ৰীমতী ৰেণু বৰুৱাৰ পৰিয়ালতো এই ৰাগিয়াল পণ্যবিধৰ সেৱনে যথেষ্ট দুৰ্যোগ আনিছে। আনকি কোচত কেঁচুৱা তুলিত হৈ তেওঁৰ এজন পুত্ৰই মদ্যপানৰ বলি হৈ দুৰ্ঘটনাত মৃত্যুবৰণ কৰিছে। তেওঁলোকৰ এই কামত মহকুমা পুলিচ বিষয়ায়ো উৎসাহ দিছে। অনেক সংঘাতৰ পিছতো মনোবল অটুট ৰাখি পৰিয়ালৰ লগতে গোটেই সমাজখনক নিকা কৰাৰ প্ৰচেষ্টা চলোৱা শ্ৰীমতী ৰেণু বৰুৱাৰ দৰে অনেক মহিলাই দৃঢ়তা দেখুৱালে আমি বিচৰা সমাজখনৰ সৃষ্টিত বেছি বিলম্ব নহ'ব। কিন্তু তাৰ কাৰণে প্ৰথমেই দৰকাৰ হ'ব সার্বজনীন শিক্ষার। সাক্ষরতা অভিযানে সাধারণ শ্রেণীর লোকের উপরেও শারীরিকভাবে বাধাগ্রস্ত লোকসকলকো সামৰি লৈছে। শারীরিকভাবে বাধাগ্রস্ত লোকসকলৰ যে শিক্ষার প্রতি ধাউতি আছে সেই কথা নেদেখিলে আমি অনুভবেই করব নোৱাৰো। তেনে এটি ঘটনা আমি দেখা পাইছিলোঁ শিবসাগরের ডিম অঞ্চলত। শারীরিক বাধাগ্রস্ততা উদ্দেশ্য সিদ্ধির যে অন্তরায় হব নোৱাৰে তার উদাহরণ আমার দেশের চোখে কোণে অনেক দেখা পাওয়া যায়। শিবসাগর জেলার ডিম অঞ্চলের রাজাবাড়ী গাঁও পঞ্চায়েতের অধীনত রতনপুর খনাজান গাঁত হেমন্ত ডেকা বৰুৱায়ো কথাষাৰ পুনৰ প্ৰমাণ কৰি দেখুৱালে। সৰুৰে পৰা কাণেৰে শুনাত অপাৰক হোৱা হেতুকে তেওঁ কথা কবলৈ নিশিকিলে, কিন্তু ঘৰৰ আৰু পথাৰৰ সকলো দায়িত্ব আন বহুত সাধাৰণ লোকতকৈ তেওঁ নিয়াৰিকৈ কৰিব পাৰে। তেওঁ বাধাগ্রস্ত হলেও পৰিয়ালৰ মানুহৰ ভাষা বুজাত বা নিজেও আনক বুজোৱাত তেওঁৰ বিশেষ অসুবিধা নহয়। লিখা পঢ়াৰ প্ৰতি তেওঁৰ অদম্য হেঁপাহে তেওঁক সাক্ষৰতা অভিযানৰ বৃহৎ পৰিয়ালৰ সদস্যৰূপে স্বীকৃতি দিয়ে আৰু গাঁৱৰে স্বয়ংসেৱী শিক্ষয়িত্ৰী শ্ৰীমতী মমতা শইকীয়া ডেকা বৰুৱাৰ পৰা তেওঁ নিয়মিত শিক্ষা গ্ৰহণ কৰিবলৈ লয়। বর্তমান লেখাপড়ার উপরেও তেওঁ শিক্ষয়িত্রীগৰাকীৰ সকলো ভাষ্য বুজি পায় আর অনুকরণ করব পাৰে। বর্তমান লিখা পড়া শিকাই আছো। এই কামটো কেতিয়াৰ পৰা আপুনি আৰম্ভ কৰিছে? মই 2000 চনৰ আগষ্ট মাহৰ পৰাই আৰম্ভ কৰিছো।
মুঠতে আপনি কিমান গৰাকী নবায়কৰ সৃষ্টি কৰিছে? মই 18 জন। 18 জন মহিলা, 15 গৰাকী আৰু 3 জন পুৰুষ। এতিয়া এই মহিলা যে 15 গৰাকী হ'ল আৰু পুৰুষ 3 গৰাকী, মহিলাসকল বেছিকে আগবাঢ়ি আহে নেকি? আহে, বেছিকে আগবাঢ়ি গোটেইবিলাকে আহে আগ্ৰহী হ'ল পঢ়াৰ প্ৰতি। এতিয়াও তেওঁলোকে পঢ়াৰ কাৰণে অকণো এলান নকৰে আৰু আগবাঢ়ি আহে পঢ়িবলৈ। যিকোনো বাতৰি ধৰক আলোচনী পঢ়িবলৈ দিলে পাৰে তেওঁলোকে, সম্পূৰ্ণ পাৰে এতিয়া পঢ়িবলৈ। এতিয়াতো উত্তৰ সাক্ষৰতা আপোনালোকৰ শেষ হৈছে প্ৰায়? নৱসাক্ষৰ কিতাপবিলাক পঢ়াই আছো এতিয়া। আপুনি যে এগৰাকী এনেধৰণৰ ব্যক্তিক কথা ক'ব নোৱাৰে, তেনেকুৱা ব্যক্তি এগৰাকীক যে আপুনি পঢ়ালে, তেওঁৰ কি লাভ হোৱা বুলি ভাবে বাৰু? তেওঁ আকাৰ ইংগিতে মানে দেখুৱাই আৰু প্ৰত্যেকটো কামতে আগবঢ়াবলৈ পৰা হৈছো। বাতৰি কাকত এখন মানে যিকোনো কাগজ আলোচনী হওক তেওঁ পঢ়িবলৈ পাৰে, দেখিলে পঢ়িবলৈ ভাল বস্তু এটা মানে এইটো ভাল বস্তু বুলি তেওঁ চিনি পোৱা হৈছে। ভাল বেয়া যিকোনো কাম ধৰক বস্তু চিনি পোৱা হৈছে। তেওঁ যিখিনি কথা আপোনাক কয় আপুনি বুজি পাই নাপায়? পাওঁ, আকাৰ ইংগিতে, অংগী ভংগীয়েহে পাওঁ, তেওঁতো মাত মাতিব নোৱাৰে। এতিয়া আপোনালোকৰ গাঁৱত যিমানখিনি নৱসাক্ষৰৰ সৃষ্টি হ'ল, তেওঁলোকৰ কাৰণে সাক্ষৰতা সমিতি কিবা বাতৰি কাকত বা আলোচনী এনেকুৱা ধৰণৰ দিয়েনে আপোনালোকক? দিছে, ৰংপুৰ জ্যোতিখন দিছে। ৰংপুৰ জ্যোতি দিছে, আপোনালোকে ৰেগুলাৰ পায়? ৰেগুলাৰ পাওঁ। এতিয়াও পাই আছে? পাই আছোঁ। আচ্ছা, আৰু কিতাপ কিবা দিছে নেকি? কিতাপ নৱসাক্ষৰ কিতাপবিলাক দি আছে। প্ৰথমতে সেই মুকিং আপৰ মানে পঢ়ালোঁ 3খন কিতাপ, তাৰপৰা উত্তৰ সাক্ষৰটো পঢ়ালোঁ, পঢ়াই আকৌ নৱসাক্ষৰ এতিয়া যিবিলাক দিছে মুঠতে 4খন কিতাপ পঢ়িছোঁ। 4খন হেমন্ত ডেকাবৰুৱাৰ দৰে দেশখনৰ আন নৱশিকাৰুসকলৰো যদি উৎসাহ উদ্দীপনা একে থাকে, তেন্তে সাক্ষৰতাৰ দিশত চৰকাৰৰ প্ৰচেষ্টাই কম সময়তে সুফল দেখুৱাব। গাঁও আৰু পিছপৰা অঞ্চলসমূহত মহিলাৰ বাবে অৰ্থনৈতিক গতিবিধি তেনে সীমিত। বকো অঞ্চলৰ ভৈয়াম জনজাতি মহিলাসকলৰ মাজত বৰ্তমানে প্ৰচেষ্টা গোট গঠন হৈছে। এই গোটসমূহৰ জৰিয়তে তেওঁলোকে মুগা শিল্পৰ লগত জড়িত হৈ পৰিছে। কামৰূপ জিলাৰ বকো অঞ্চলত ভৈয়াম জনজাতিৰ লোকেৰে পৰিবেষ্টিত এক ভিতৰুৱা অঞ্চল চকাবাহা গাঁও। এই গাঁৱতেই অশিক্ষিত মহিলাসকলৰ গোট এটাই সমজুৱাভাৱে কেৱল সাক্ষৰতা অভিযানত অংশগ্ৰহণ কৰি সাক্ষৰ হোৱাৰ প্ৰচেষ্টা কৰা নাই, বৰং আত্মসহায়ক গোট গঠন কৰি ৰাজ্যখনৰ গৌৰৱৰ প্ৰতীক মুগা পালন কৰি অৰ্থনৈতিকভাৱেও টনকিয়াল হোৱাৰ দিশত অগ্ৰসৰ হৈছে। 1993 চনতে স্থাপিত চকাবহা গ্ৰামদানী মহিলা সমিতিৰ মুগা পালনৰ দিশত গুৱাহাটীৰ সামাজিক সাংস্কৃতিক অনুষ্ঠান মিতালী সংঘয়েও অৰিহণা যোগাই আহিছে। মহিলা সমিতিৰ নিজস্ব বাগানত ইতিমধ্যে 1000 জোপা চুম গছে লহপহকৈ বাঢ়ি মুগাপুৰৰ খাদ্যৰ যোগান ধৰিছে। তাৰ মানে আমি কমিটিখন গঠন কৰিছোঁ যদিও আমাৰ গাঁৱত সৰু সাধাৰণ হিচাপে পুঁজি আছিল। হয়, তেতিয়া আমাৰ 1992 চনত এই সম্পূৰ্ণ গঠন হৈ ইয়াত আমি স্থাপিত কৰিছোঁ আৰু ই গঠন কৰাৰ পিছতে কাম কাজ আৰম্ভ কৰিছোঁ। মিতালী সংঘৰ সৌজনত মিতালী সংঘৰ সহায় কৰিছে, আমি পুঁজি জমা থওঁ বেংকত আৰু যিখিনি লাগে আমাক খৰচ পাতি তাৰ পৰা খৰচ কৰোঁ। কিমান গৰাকী আছে আপোনালোকৰ? আমাৰ 43 গৰাকী আছে। শিক্ষা দিয়াৰ কাৰণে কিবা চিন্তা কৰিছে নেকি? শিক্ষা দিয়া মানে আমি শিক্ষা দিছো, স্বেচ্ছাসেৱক বাছি দিছো, তাৰ জৰিয়তে স্বেচ্ছাসেৱকজন
ট্রেনিং দিয়েছে, এই ট্রেনিংয়ের জড়িয়ে শিক্ষা সভাবকজনে গাঁওয়ার মহিলাখিন বহুত দূর দূর আহি আছে আমার মহিলা, কিনে কি কাম কাজ কি করে করলে কি করে চলাই নিচা তার শিক্ষা লোবর কারণে আহে আর কেন কি মহিলা খন গঠন করলে শিক্ষা দিয়ে হ্যাঁ যে আপনার শিক্ষা দিছিল হিসাব নিকাশ করবেন নাকি উন্নত পদ্ধতি অবলম্বন করে যে মুগা সূতা এই চকাবাহা গ্রামদানী মহিলা সমিতিয়ে উৎপাদন করে তার গুণগত মান বজারত সচরাচর পাওয়া মুগা সূতার তুলনাত উন্নত হওয়ার কারণে সূতা আর সেই সূতার বই উলিয়া কাপড়ে বজারত যথেষ্ট সমাদর পাইছে। ইয়ার ফলস্বরূপে সমিতির মহিলাসকলে সাক্ষরতা আর স্বাবলম্বিতাক একটা মুদ্রায় দুপিঠি বলে গণ্য করবলে লৈছে। এতিয়া আমি চিঠিপত্র সিদ্ধান্ত আরম্ভ করবলে লৈছো। এই শিতানের চিঠিখিনি আমি রাজ্যিক সম্পদ কেন্দ্রের সংগ্রহ করে আনিছো। আজির চিঠি এখন বিশেষ চিঠি এগারী নবসাক্ষরে লিখিছে মঙ্গলদৈর অনিমা সহরিয়া। চিঠি পড়ি শুনো। তখেতে লিখিছে, মই এগারী নবসাক্ষর, সাক্ষরতা অভিযানের যোগে মই তিনিখন পুথি পড়ি শেষ করেছো। পুনের পড়ার ইচ্ছা আছে, ঘর বহুত অসুবিধা, তথাপি মই পড়িব খুঁজো। পুনের পড়ার কিনা সুবিধা আছে নেকি? সচাই এগারী নবসাক্ষর পড়ি খোঁজা তো খুব ভাল কথা। বিভিন্ন অসুবিধার মাজতো পড়িছে, সেইকাৰণে আমি আরো বেশি খুশি হয়েছো। এনে ধরনের কথা আমি যেতিয়া গাঁওবরলে যাও তেতিয়া আমি দেখা পাও বা আমাক সুধে যে আমি আকো পড়িবলৈ পাম নেকি। এতিয়া তেও যেহেতু পড়িবলৈ ইচ্ছা আছে, তেও স্থানীয় সাক্ষরতা সমিতি বা যিবোৰ অনুষ্ঠানে এই সাক্ষরতা অভিযানটো তেওঁলোকৰ অঞ্চলত চলাই আছে, তেওঁলোকৰ তেনেকুৱা স্থানীয় সমিতির লগত যোগাযোগ কৰি তেওঁ পড়া শুনা কৰিব পাৰিব উত্তর সাক্ষরতা অভিযান যোগে। বা যিবোৰ অঞ্চলত অবিৰত শিক্ষার আঁচনি চলি আছে, সেই অবিৰত শিক্ষার আঁচনিতো তেওঁক সামৰি লব পৰা যাব। এই ক্ষেত্ৰত আমি তেওঁলোকক বা তেনে ধৰণৰ যিমানখিনি নবসাক্ষর আছে সেই নবসাক্ষর সকলক আমি স্থানীয় সমিতির লগত যোগাযোগ করি উত্তর সাক্ষরতা বা অবিরত আসনির জড়িয়ে গ্রহণ করব কারণে আমিও তেওঁলোকক অনুরোধ জানাইছো। আর যে সকল স্বেচ্ছাসেবী তেখেতসকলক পড়াইছিলে তেখেতসকলে এই বিষয়ে আগভাগ লব পারে, যোগাযোগ করব পারে। ঘর বিভিন্ন অসুবিধা তো থাকিবই, তার মাজতো তেখেতে পড়িবলৈ আগ্রহ জনোৱাৰ বাবে তেখেতক আমি শুভেচ্ছা জনাইছো। এই ক্ষেত্রত আৰু বিশেষ কথা জানিব খুজিলে যিকোনো নবসাক্ষর বা সাক্ষরতা কর্মী সকলে রাজ্যিক সম্পদ কেন্দ্র অসম গুৱাহাটীত থকা কার্যালয়ের লগত যোগাযোগ কৰিব পাৰে। চিঠিপত্র সিদ্ধান্তি ইমানতে সামৰিছো। আজিলৈ সময়ও হৈ আহিল। অহা খণ্ডত আপোনালোকে দেখিবলৈ পাব লাহোৱালৰ এগৰাকী গৃহিণীয়ে কিয় চাইকেল চলাব শিকিলে, দুর্যোগ ব্যবস্থাপনার কথা, চাহবাগান এলাকাত সাক্ষরতা অভিযান আর এজন নিরক্ষর ব্যক্তির বিড়ম্বনার কথা, লগতে অবশ্যই নিয়মীয় চিঠিপত্র সিদ্ধান্ত থাকিব। আজিলৈ ইমানতে সামৰিছো। নমস্কার। প্রাণে প্রাণে আশাৰে জুৰিব চাকী, নিকুটিৰে বেৰি দি যাৱৰে নথব ঢাকি, এখিলা পা